আই 4-5 দিনকে বাৰীখনলৈ সোমোৱা নাই যদি ছাগলী সোমাইছে এইবাৰ ভানুমতী ৰানুমতীহঁতৰ চুলি এডাল নথম নহয় তেহেঁতি সেই মই খেতি কৰিছোঁ দেখিছে গোটেই গৰু ছাগলী সোপা মোক বাৰীলৈ মেলি মেলি দিয়ে চাওঁচোন বাৰু সেই ছাগলী সোমাইছে নি বাৰীলৈ ভগৱান এইবোৰ কাৰ ছাগলী সোমালে মই মৰি যাওঁ এইকেইদিন মই ঘৰত নাই গোটেই বাৰীখন শেষ কৰিলে ৰঙালাও খেতি খাই মোক শেষ কৰিলে এইজনী সেইজনী ভানুমতী ছাগলী তাই আজি ছাগলী যদি মই একদম হালাল দিব নোৱাৰোঁ মোৰ নামো মেনকা নহয় তাইক আজি মই চুলি চিঙি ডাল কৰিম ৰ ছাগলী চাওঁ ইয়াক আজি সতীনীৰ বাৰীত সোমাবলৈ আহিছে মেনকা আছনে মেনকা কোননো মই আছো নেকি ভানুমতী বাৰে ঘড়ী তই তোৰ ছাগলীয়ে মোক গোটেই বাৰীঘৰ শেষ কৰিলে ৰঙালাও খেতি খাই তই দেখিছ নাই আৰু তই ছাগলী পুহিছ যদি কেলে এৰাল দিব নোৱাৰ এৰাল দিব নোৱাৰ বনৰী কথা চম্ভালি কবি চুলি ডাল কৰিম নিগনি পোকৰ সমান চুলি লৈ পানি ইয়াত বাহাৰি নকৰিবি ছাগলী পুহিছ বাল পুহিবলৈ বুজিছ বনৰী চুলি চিঙি ডাল জীৱনটো গৈছে বুঢ়ী চালা আৰু তই মোক চুলি ধৰি কথা ক'ব লাগিছে বনৰী তোৰ ঘৰত কোনদিনা চাহ যদি লৈছিলোগে বাৰে ঘড়ী বনৰী তোৰ ঘৰতে মই গেলা মতাৰ লগত ঘূৰি নুফুৰো গম পাইছ নাই ঘৰৰ কাম বন কৰি থাকি গম পাইছ নাই তই বনৰী কথা ক'ব লাগিছে চুলি চিঙি ডাল কৰিম বাৰে ঘড়ী ছাগলী পুহিছ পৈৰক এয়াৰলাইন দিবলৈ কবি এয়াৰলাইন যদি বান্ধিব না মেখেলা সেই পেটু গোটা জৰিয়ে বান্ধিবি বাৰে ঘড়ী নতিনি এই মুখত বান্ধিলে মোৰ পেটে চুলি চিঙি ডাল কৰি তোৰ কি মেখেলা চা মোৰ হেৰি ষ্টাইল চা মই বনৰী মই ঘৰত কাম বন কৰি আছো তোৰ গোটেই চহৰৰ পৰা আহি থকা নাই মই গম পাইছ ৱাল দি দিবি একদম চাৰিবে ৱাল দি দিবি তই দেখা নাই গোটেই ইমুঠৰ পৰা সিমুঠলৈ জেওৱা দি থোৱা আছে আধা বেৰ যদি এনেকে দিয়ে এনে ছাগলী পুহিবলৈ আহিছে বাৰে ঘড়ী নতিনিজনী তোৰ ঘৰৰ গৈ পৈৰক আজি চঞ্জাত থৈ আহিম নেক্সট বাৰ ছাগলী গম পাইছ নাই দেখিবি তই তোৰ চুলি এডাল নাথাক আৰাম যদি বনৰী খাতি সেই বনৰী